সাবধান, গুৱাহাটীত উলাইছে মহিলা অপহৰণকাৰী। এগৰাকী দুগৰাকী নহয়, কেইবাগৰাকী মহিলা জালত পৰিছে অপহৰণকাৰীৰ। এই অপহৰণকাৰীৰ টার্গেট সম্ভ্রান্ত ঘৰৰ জীয়ৰী বুৱাৰী। প্ৰেমৰ চলনাৰে মহিলাক জালত পেলাই লুটপাট। বাবুলো ভাল পাইছিলে তাৰপিছত 8 বছৰত মোৰ 3 লাখ টকা খাইছে। 8 বছৰত তাৰপিছত গাড়ী চাড়ী লৈছে, বাইক চাইক লৈছে, তাৰপিছত পইচা পাতি লৈ কিনে গাঁৱত গৈছে, মাকক দিছে। তাৰপিছত এনেকে কৰোঁতে কৰোঁতে আৰু বেলেগ এটা মাইকীক ভাল পাইছে, সেইটোকে এৰি দিছে, সেইটো গিৰাকটো এৰি থৈ কিনে। গুৱাহাটীৰ নাৰেঙ্গীৰ ৰেল লাইনৰ বাসিন্দা এই যুৱকজনৰ নাম হৈছে সাইফুল ইছলাম ওৰফে বাবুল। এবাৰ ভালদৰে চাই লওক যুৱকজনক আৰু চিনি থওক চেহেৰা, নহ'লে আপুনিও পৰিব পাৰে বিপদত। ইতিমধ্যে এই যুৱকজনে বহু বোৱাৰী মহিলাক প্ৰেমৰ জালত পেলাই জীৱন ধ্বংসৰ মুখলৈ ঠেলি দিয়াৰ অভিযোগ। ইয়াতে নাৰেঙ্গীৰ যত যিমান মহিলা আছে, সেই মহিলাখিনি গোটেই মানে একেলগে লবই বিচৰা নিচিনা আমি পাইছোঁ। তেওঁ এটা লেডি কিলাৰৰ নিচিনাই কাম কৰি আছে। হয়, আমাৰ মহিলা কমিটিৰ ওচৰত বহুত কমপ্লেইন আহিছে। বাবুলৰ বহুত তিৰোতাৰ লগত সম্পৰ্ক, সি য'ত মানে টকা পইচা থাকে সেই তিৰোতাৰ পিছত লাগে, তাৰ গোটেই সংসাৰ চংসাৰ ধ্বংস কৰি পেলাই সি লুটি পুটি খায় এৰা বুলি আমাৰ মহিলা কমিটিত বহুতে আবেদন জনাইছে। সাইফুল ইছলাম ওরফে বাবুলে 4 মাহ পূৰ্বে নাৰেঙ্গীৰ ৰেল লাইনৰ সমীপৰ এজন ব্যৱসায়ী পত্নীক টাৰ্গেট কৰি লয়। চলাহী কথাৰে মহিলাগৰাকীৰে প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলে প্ৰথমে, অৱশেষত 12 ফেব্ৰুৱাৰীত ব্যৱসায়ী পত্নীক পলুৱাই নিলে। টকাৰ অভাৱ দেখুৱাই পলাই যোৱা মহিলাক কৰিলে লুটপাট। নাৰেঙ্গীৰ ব্যৱসায়ীজনৰ পত্নীৰ পৰা বাবুলে নগদ 2 লাখ টকা, 3 লাখ টকাৰ সোণ, ম্যাদী পত্ৰাৰ দলিল আৰু বহু মূল্যৱান সামগ্ৰী লুট কৰি লৈ গ'ল। বাবুলো ভাল পাইছিলে তাৰপিছত 8 বছৰত মোৰ 3 লাখ টকা খাইছে। 8 বছৰত তাৰপিছত গাড়ী চাড়ী লৈছে, বাইক চাইক লৈছে, তাৰপিছত পইচা পাতি লৈ কিনে গাঁৱত গৈছে, মাকক দিছে। তাৰপিছত এনেকে কৰোঁতে কৰোঁতে আৰু বেলেগ এটা মাইকীক ভাল পাইছে, সেইটোকে এৰি দিছে, সেইটো গিৰাকটো এৰি থৈ কিনে। ঘটনাৰ পিছতে ব্যৱসায়ীজনৰ লাগিল হোৱা ধোৱা, নুনমাটি থানাত দাখিল কৰিলে এজাহাৰো। ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে বাবুলক বিচাৰি অভিযান আৰম্ভ কৰিছে, যদিও বৰ্তমানলৈ কোনো সুংসূত্ৰ নাই বাবুলৰহে। নাৰেঙ্গীৰ পৰা শামসুল ৰহমানৰ ৰিপৰ্ট, DY265।